সকলোকে স্বাগতম জনাইছো মোৰ এইখন নতুন ভিডিঅ লৈছো আজি এইখন ভিডিঅ আইপ্যাড আনবক্সিং কৰিম প্লাস ৰিভিউ দিম আৰু লগতে PUBG টেষ্ট কৰিম কেনেকুৱা পাৰফৰম্যান্স হয় তো বলক আজিৰ ভিডিঅটো আৰম্ভ সো এইটো হল বক্স আৰু ইয়াৰ ভিতৰত আছে মোৰ আইপ্যাডটো আৰু আইপ্যাডখন মই আগতে ওলাই লৈছো যাতে আপোনালোকৰ টাইমখন ওয়েষ্ট নহয় সো খোলাৰ পিছতে আপোনালোকে বক্সটো খোলাৰ পিছতে আপোনালোকে আইপ্যাডটো পাই যাব এন ধৰণৰ সো এইখিনি আৰু ইয়াৰ লগত আছে ইয়াৰ ভিতৰতে আছিল এইখন এডাপ্টাৰ 10 ওয়াটৰ হয় সো যাতে আপোনালোকৰ টাইম ওয়েষ্ট নহয় সেই কাৰণে মই শৰ্টকাট মাৰি দিছো আনবক্সিংটো স্কিপ মাৰি দিছো সকলোবিলাক আগতে খুলি ৰাখিছো সো এইটো লগতে পাই যাব আপোনালোকে PUBG টেষ্টটো আৰম্ভ কৰো PUBG মানে আপোনালোকক কৈ আছো মই আগতে মানে যেতিয়া আপোনালোকে গ্ৰাফিক সেটিংছটো দেখিব না জাস্ট মুখৰ পৰা এটা শব্দই ওলাব ও মাই গড ওয়াও তো বলক আৰম্ভ কৰো টেষ্ট কৰাটো সো আমি PUBG খন অন কৰো TDM লগাই আপোনালোকক দেখুৱাই দিও কেনে ধৰে ৰান কৰে আৰু এতিয়া গ্ৰাফিক্সটো দেখুৱাই দিম কোনটো গ্ৰাফিক্সত খেলি আছো আৰু মানে এইখন টেবলেটত মানে এইখন আইপ্যাডত আপোনাৰ সেটিংসটো দেখুৱাই দি আছো গ্ৰাফিক্সটো স্মুথ প্লাস এক্সট্ৰিম আছে সো আমি HDR দিম HDR দিলে আল্ট্ৰাত আছে আৰু লগতে ৰিয়েলিস্টিক দিটো ওকে সো দেখিবলৈ দেখি আছে আপোনালোকে কেনে ধৰণৰ হয় তামাম লাগিছে একেবাৰে গেমপ্লে চাওক কেনে ধৰণৰ হয় মই নতুন এটোত সেইকাৰণে অলপ দিগদাৰী হৈ আছে খেলা সো শৰ্টে দেখুৱাম তেওঁ নেট কৰি আছে সো ইয়াৰ পৰা যাবই লাগিব মই জানো তেওঁ নেট কৰি আছিল নাই এইটো সো ইমানখিনি আজি এইটো গেমপ্লে ইমানখিনি সো বেসিক্যালি আইপ্যাডত আপোনাৰ মানে গ্ৰাফিক্সটো সকলোৱে মানে স্মুথ প্লাস এক্সট্ৰিম দিয়ে মানে মই যেতিয়া দোকানৰ পৰা লৈছিলো এইটো লৈ ক্লাস ষ্টাৰ্ট কৰিছিলো ডাউনলোড দি ক্লাস ষ্টাৰ্ট কৰোতে ঘৰত আহিছিলো সো কোনো মানে হিটিং ইস্যু পোৱা নাই আৰু যদি আপোনালোকে এইখন গেম আইপ্যাডৰ গেমপ্লে যদি ফুল গেমপ্লে ক্লাসিক মেচ দেখিবলৈ চাই তেনেহলে ডেসক্ৰিপচন বক্সত এটা চেনেলৰ লিংক দিয়া আছে এইটো মোৰে চেনেল গেমিংৰ সো হেতুত গৈ আপোনালোকে চেক আউট কৰিব পাৰে মই ইয়াত ভিডিঅ আপলোড কৰিম তাতো যদি ভিডিঅখন ভাল লাগি থাকে তেনেহলে এটা লাইক কৰি দিয়ক আৰু লগতে নতুন আহিলে সাবস্ক্ৰাইব কৰি দিয়ক আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে জানিব পাৰে যে কেনেকৈ সহায় দিব পাৰিছো সো এইখিনি